কওক সেইবোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু ইফালে মই এয়া আলু লৈছোঁ, আৰু ইফালে ইয়াৰ গাহৰি, ইফালে গাহৰি গ্ৰেভি, এয়া পোৰা মাছৰ পিটিকা, খৰিচা দিয়া গৰৈ মাছ, আৰু ইফালে পিঁয়াজ, আৰু এয়া দাংবডি, আৰু ইফালে টেঙা, এয়া ভাত লৈ লৈছোঁ। এতিয়া খাই লওঁ। ভিডিওটো চাই ভাল পালে লাইক আৰু ছাবস্ক্রাইব কৰি দিব।
আজিৰ বিৰতি মানি আছিল, এইবিলাক চব খালোঁ, এইয়া খাবলৈ নোৱাৰিলোঁ, আকৌ লগ পাম আপোনালোকক অন্য এটা ভিডিঅ'ত, এনেদৰে বাই বাই।